অখিল গগৈয়ে ৰাজ্য চৰকাৰে ইমান ভয় কৰে কিয়? এই প্ৰশ্ন উপস্থাপন কৰিছে ৰাইজৰ দলে আৰু তেওঁলোকে অভিযোগ তুলিছে যে চৰকাৰী হস্তক্ষেপৰ বাবেই ন্যায়পালিকাৰ দুৱাৰত অখিল গগৈৰ জামিন আবেদন অগ্ৰাহ্য হৈছে। অখিল গগৈলৈ চৰকাৰে কিয় ইমান ভয় কৰে এই প্ৰশ্ন উপস্থাপন কৰিছে ৰাইজৰ দলে অখিল গগৈৰ জামিন নামঞ্জুৰ হোৱাৰ এদিনৰ পিছতেই সংবাদমেল অনুষ্ঠিত কৰি প্ৰশ্ন উপস্থাপন কৰিছে আৰু তেওঁলোকে অখিল গগৈক দীৰ্ঘদিনৰ কাৰণে অন্ধকাৰ কোঠৰীত তেওঁলোকক বন্ধ কৰি ৰাখিবলৈ চেষ্টা কৰিছে বুলি কোৱা হৈছে আৰু অখিল গগৈক মৃত্যুৰ ভয় দেখুওৱা হৈছে বুলি কোৱা হৈছে। অখিল গগৈক হত্যাৰ ষড়যন্ত্ৰ চলোৱা বুলি কোৱা হৈছে আৰু অখিল গগৈক সৰ্বোচ্চ প্ৰলোভন দিয়া হৈছে তেওঁ যাতে নিজৰ মতাদৰ্শৰ পৰা আঁতৰি আহে তাৰ বাবে আৰু মানসিকভাৱে বিধ্বস্ত কৰা হৈছে বুলিও চাঞ্চল্যকৰ অভিযোগ তুলিছে ৰাইজৰ দলৰ হৈ আজি ভাস্কু দি শইকীয়াই সংবাদমেল সম্বোধন কৰি কৈছে যে সকলো অত্যাচাৰ কৰাৰ পাছতো অখিল গগৈ অটল হৈ আছে। তেওঁ হত্যাৰ ষড়যন্ত্ৰ চলোৱা হৈছিল, কাৰাগাৰৰ ভিতৰত হত্যাৰ ষড়যন্ত্ৰ চলোৱা হৈছিল, প্ৰলোভন মানি লোৱা নাই বাবে অখিল গগৈ কাৰাৰুদ্ধ কৰি থোৱা হৈছে আৰু এই সমগ্ৰ বিষয়টোক লৈ এতিয়া তেওঁলোকে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে আৰু কৈছে যে এই সমগ্ৰ ঘটনা আজি উচ্চতম ন্যায়ালয়ত কালি অখিল গগৈৰ জামিন আবেদন অগ্ৰাহ্য হ'ল। এই অগ্ৰাহ্য হোৱাৰ পিছতে প্ৰশ্ন কৰিছে যে চৰকাৰৰ ষড়যন্ত্ৰৰ বাবেহে আচলতে অখিল গগৈয়ে জামিন নেপালে, চৰকাৰলৈ দুখ ঠেলিছে আৰু তেওঁলোকে অখিল গগৈক প্ৰলোভন হত্যাৰ ষড়যন্ত্ৰ চলোৱা বুলি কৈছে আৰু অখিল গগৈ অবিহনে তেওঁলোক এতিয়া সাজু হৈছে বিজেপিক উৎখাত কৰিবলৈ এই হুংকাৰ দিছে আৰু তেওঁলোকে স্পষ্ট ভাষাৰে কৈছে যে চৰকাৰে দীৰ্ঘদিন ধৰি অখিল গগৈক অন্ধকাৰ কোঠৰীত বন্দী কৰি ৰখাৰ ষড়যন্ত্ৰত লিপ্ত হৈছে। আৰু সেইকাৰণে এতিয়া বিজেপি চৰকাৰখনে বছৰ বছৰ ধৰি অখিল গগৈ কাৰাগাৰৰ অন্ধকাৰ পোতাশালত ৰখাৰ ব্যৱস্থা কৰিব বিচাৰিছে। অখিল গগৈক জেলৰ ভিতৰতে হত্যা কৰি পেলোৱাৰ ভয়ত অখিল গগৈৰ বিৰুদ্ধে চলি থকা সকলো ষড়যন্ত্ৰ আমি আজি অসমবাসীৰ সন্মুখত খোলোচাকৈ ক'ব পৰা নাই। কিন্তু আমি জানো যে কেৱল অখিল গগৈ কাৰাবন্দী কৰি ৰখাৰ স্বাৰ্থতেই সৰ্বানন্দ সোণোৱাল চৰকাৰে, নৰেন্দ্ৰ মোদী চৰকাৰে সম্পূৰ্ণ গণতান্ত্ৰিক ব্যৱস্থাটোকে অসুচী কৰি পেলালে। আৰু অখিল গগৈও ক্ষুব্ধ হৈ আমাক জনাই দিছে যে আৰু কেতিয়াও সহ্য কৰা নহ'ব। অসমবাসীক এটাই কথাই জনাই থ'ব বিচাৰিছোঁ যে অখিল গগৈক হত্যাৰ ষড়যন্ত্ৰ চলোৱা হৈছিল আৰু কেনেকৈ চলোৱা হৈছিল সেই কথা অখিল গগৈক পুনৰ ষড়যন্ত্ৰ চলাব পৰাৰ ভয়তে আমি আজি আপোনালোকক মুকলিকৈ ক'ব পৰা নাই। কিন্তু কেৱল জাতিক বস্তুৰ স্বাৰ্থত আন্দোলন কৰাৰ অপৰাধত আপোনালোকৰ নেতা অখিল গগৈক হত্যাৰ ষড়যন্ত্ৰ চলাইছিল আৰু যিকোনো মুহূৰ্ততে চলিব পাৰে সেই কথা অসমবাসী ৰাইজক আমি স্পষ্টকৈ জনাই থ'ব বিচাৰিছোঁ। হয়, অতি স্পষ্টকৈ প্ৰমাণ হৈ গৈছে যে চৰকাৰে অখিল গগৈক ভয় কৰে। অতি স্পষ্টকৈ প্ৰমাণ হৈছে সৰ্বানন্দ সোণোৱাল চৰকাৰে অখিল গগৈক ভয় কৰে। অতি স্পষ্টকৈ প্ৰমাণ হৈ গৈছে RSS BJPয়ে অখিল গগৈক ভয় কৰে। কাৰণ বিজেপি আৰু RSSয়ে দেশত শেহতীয়াকৈ গণতন্ত্ৰক হত্যা কৰি সাম্প্ৰদায়িকতাক প্ৰতিষ্ঠা, স্বৈৰতন্ত্ৰক প্ৰতিষ্ঠা কৰিছে। আমি দেখা পাইছোঁ যে সাম্প্ৰদায়িকতাৰ জয় জয়কাৰ কৰি মানুহক মূল সমস্যাসমূহৰ পৰা আঁতৰাই ৰাখিছে। আমি দেখা পাইছোঁ যে ৰাজ্য চৰকাৰখনক দিল্লীৰ ভিজা মেকুৰীত পৰিণত কৰা হৈছে। আমি দেখা পাইছোঁ যে আমাৰ চকুৰ সন্মুখত দেশৰ সম্পদ, আমাৰ চকুৰ সন্মুখত দেশৰ বজাৰ, কৰ্পৰেট, পুঁজিপতি আৰু বনিয়াৰ হাতত তুলি দিয়া হৈছে। কিন্তু তাৰ বিৰুদ্ধে কাকো প্ৰতিবাদ কৰিবলৈ দিয়া হোৱা নাই। কাৰণ চৰকাৰে জানে যে দেশবাসীক চৰকাৰখনে কৰা এই প্ৰতাৰণা, অসমবাসীক চৰকাৰখনে কৰা এই প্ৰতাৰণাৰ একমাত্ৰ সবল প্ৰতিবাদ কৰিব পৰা ব্যক্তিজনে হৈছে অখিল গগৈ। চৰকাৰে জানে অখিল গগৈয়ে হৈছে সেইজন অকুতু ভয় আৰু জনগণৰ বিশ্বাসযোগ্য নেতা যিয়ে চৰকাৰৰ সেই সকলো মায়াজাল জনতাৰ সন্মুখত, অসমবাসীৰ সন্মুখত উন্মুক্ত কৰি দিব পাৰে। চৰকাৰখনে জানে যে অখিল গগৈয়ে সেইজন বিশ্বাসযোগ্য আৰু অকুতুভৰি নেতা যিজনে বিজেপি আৰু RSSৰ সকলো ভেলকিবাজি জনগণৰ ভাষাত, জনগণৰ মাজলৈ লৈ যাব পাৰে আৰু চৰকাৰৰ সকলো মেজিক ভাণ্ডাৰ ফুটাই তুলি দিব পাৰে। আৰু এই ভয়তেই চৰকাৰে অখিল গগৈক ভয় কৰি থৈছে। কাৰণ চৰকাৰে জানে যে 21ৰ বিধানসভাৰ আগত যদি অখিল গগৈ কাৰামুক্ত হৈ আহে তেন্তে 21ৰ বিধানসভা নিৰ্বাচনত বিজেপি পৰাভূত হ'ব। আৰু এই ভয়তেই চৰকাৰে অতি কৌশলী আৰু দীঘলীয়া ষড়যন্ত্ৰ কৰি অখিল গগৈক দীৰ্ঘদিন ধৰি কাৰাগাৰৰ অন্ধকাৰ পোতাশালত ৰখাৰ ব্যৱস্থা কৰিছে।